আছোঁ মই পোনে পোনে শ্যামকান্ত মহন্ত আপোনাৰ কাষলৈ আহিছোঁ। অজন্তা নেওগ ডাঙৰীয়ানীয়ে যিখিনি কথা কৈছে, তেওঁ এগৰাকী যিহেতু ৰাজনৈতিক দলৰ তেওঁ নেত্ৰী হিচাপে তেওঁলোকৰ দলৰ স্থিতি সন্দৰ্ভত তেওঁলোকৰ যিখিনি নিজা পৰ্যবেক্ষণ সেইখিনি তেওঁলোকে ব্যক্ত কৰিছে। কিন্তু মই এগৰাকী ৰাজনৈতিক বিশ্লেষক হিচাপে আপোনাৰ পৰা শুনিব খুজিছোঁ যে কথাখিনিৰ যুক্তিযুক্ততা দৰাচলতে কিমান। প্ৰথমতে মই কৈছোঁ, অজন্তা বাইদেউ মোৰ এগৰাকী অতি অতি শ্ৰদ্ধাৰ ৰাজনৈতিক। তেখেতে যিখিনি কাম কৰিছিলে গোলাঘাটৰ MLA হিচাপে, মই এতিয়াও মানে সকলো মানুহে কয়, মই নিজেও অবজাৰ্ভ কৰিছোঁ, মই তেখেত প্ৰথমতে মোৰ শ্ৰদ্ধা অতি শ্ৰদ্ধাৰ এগৰাকী ব্যক্তি মোৰ ওচৰত বহিছে। কিন্তু কিন্তু আপুনি জানে, কিন্তু যেতিয়া আমি বিশ্লেষক পাৰ্স্পেক্টিভে মই কথাখিনি কওঁ, বহু ক্ষেত্ৰত তেখেতৰ মোৰ অমিল অমিল থাকিব পাৰে। প্ৰথম কথা মই ক'ব খুজিছোঁ যে ইয়াত বহুতখিনি কনফিউজন আছে। এই যিকেইজন আমাৰ ছাত্ৰ বন্ধুসকলে কৈছে যে বাংলাদেশত উৎপীড়ন নাই হোৱা, চ' প্ৰথমতে কাট অফ ইয়েৰ হ'লে সেই কুৱেশ্যনো নাহে। 2014 চন কাট অফ ইয়েৰ হয়, তেনেহ'লে আৰু ভৱিষ্যতে পাৰ্চিকিউশ্যন এংগলটো নাহে। চ' সেই কথা, সেই গোটেই কনচেপ্টটোৱে ভুল যে আৰু আৰু উৎপীড়ন হৈ আছে, আহি আছে। যেতিয়া কাট অফ ইয়েৰ অ'পেন এণ্ডেড কেবখন কমপ্লিট ন' কিন্তু ক্লোজ এণ্ডেড কেবত এই বস্তুটো আহিব যে আৰু আহি থাকিবলৈ, কাৰণ কাট অফ পিৰিয়ডটো থাকিব। প্ৰথম কথাটো হৈছে সেইটো। দ্বিতীয় কথাটো হৈছে এই যে আৱেগ ভিত্তিত আৱেগ সৰ্বস্ব আন্দোলনটো মই কিন্তু ঘোৰ বিৰোধিতা কৰিবলৈ লৈছোঁ, কাৰণ মই নিজেই আৱেগ আন্দোলন কৰি আহিছোঁ। আমি সৰুতে জন্ম হৈয়ে মই প্ৰথম মনত আছে আন্দোলনত দৌৰা, আন্দোলন কৰিছোঁ, NRCৰ কাৰণে যুদ্ধ কৰিছোঁ, কৰি আছোঁ, কৰি কিন্তু মই ব্যক্তিগতভাৱে মই খুব ক্লজলি এছ'চিয়েট হৈ আছোঁ অসমৰ আন্দোলনকাৰীসকলৰ লগত। আৰু মই ক'ব খোজোঁ, মই ফেইল মাৰিছোঁ। চ' ফেইল মাৰি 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 এতিয়া এনেকুৱা অৱস্থাত পাইছোঁহি, খুব আৱেগ সৰ্বস্ব কথাই মোক আকৰ্ষিত নকৰে। এতিয়া মোৰ, মই কৈছোঁ, মই যথেষ্ট আত্মকেন্দ্ৰিক মোৰ জাতিৰ কাৰণে, আৰু মই ভাবিছোঁ এইখন চৰকাৰৰ কিন্তু অৰ্থনৈতিকভাৱে বৰ সাংঘাতিক কাম কৰা নাই। ভাৰতৰ অৰ্থনৈতিক অৱস্থা বেয়া, ব্যৱস্থা বেয়া, কিন্তু পলিটিকেলি যিখিনি ডিচিশ্যন লৈছে তেওঁলোকৰ কিছুমান সিদ্ধান্ত লোৱাৰ ক্ষমতা আছে। যদি অমিত শ্বাহে বিচাৰে এই গোটেইখিনি কাম কৰিব, যদি 51 বেচিছত NRC কৰে, মই জানো যে তেওঁলোকে এই যিটো এংগুলটো আছে 87 চনলৈকে বা 2004 চনলৈকে সকলোখিনি নেশ্যনেলাইজ ইণ্ডিয়ান হ'ব, সেইখিনি কেপচাৰ কৰিব পৰা যাব, তেওঁলোকে কৰিব। তেওঁলোকে যদি 370 কৰিছে কাশ্মীৰত, কোনো ভবাই নাছিলে 370 কৰিব পাৰিব বুলি, বা এই পলিটিকেল সাহসখিনি আছে বুলি কোনো ভবা নাছিলে, তেওঁলোকে কৰি দেখুৱালে। চ' পলিটিকেলি তেওঁলোকৰ পজিশ্যনিং বেলেগ, ইকনমিকেলি বেলেগ। ইকনমিকেলি ভাৰতবৰ্ষ এতিয়া ভাল কৰি থকা নাই, তেওঁলোকৰ অৰ্থনৈতিকভাৱে বহুখিনি এই ক্ষেত্ৰত নিগেটিভ মাৰ্কছ দিওঁ মই, কিন্তু পলিটিকেলি তেওঁলোকৰ এটা বিৰাট ষ্ট্ৰং উইল আছে, নাম্বাৰ আছে। চ' মই ভাবোঁ তেওঁলোকে যদি 51ৰ কথা কয়, তেতিয়া লগে লগে বেকগ্ৰাউণ্ড ৱৰ্কখিনি কৰিব। প্ৰথম কথাটো মই মানুহক ক্লিয়াৰলি ক'ব খুজিছোঁ। দ্বিতীয়তে তেওঁলোকে যদি বিচাৰে, তেওঁলোকেও বিচাৰে অসমীয়া, বাইদেউ অসমীয়া, এইটো মই বাইদেউক জনাব খুজিছোঁ, অসমীয়া ভাষাটো কমি গৈছে, এইকাৰণে কমি গৈছে, আমাৰ 2টা সন্তান, আমাৰ বাংলাদেশী বহিৰাগতসকলৰ 10টা সন্তান, প্ৰব্লেমটো ক'ত আছে? অসমীয়া, অসমৰ সংখ্যালঘু হোৱাৰ প্ৰব্লেমটো ক'ত আছে? এই হৈ যে জনসংখ্যাৰ বিস্ফোৰণ কাৰ হৈছে, এই কথাখিনি কাৰ কাৰণে হৈছে, এইখিনি কথা আমি পৰ্যালোচনা কৰাৰ সময় আহিছে। প্ৰথম কথাটো হৈছে অসমীয়া ভাষা সংখ্যালঘু হৈ আহিছে, কাৰণ সিপিনে ইমান বাঢ়িছে, আমাৰ জনসংখ্যা শীতকালীন হৈছে, এইটো এটা টেকনিকেল টাৰ্ম আছে, আৰু তেওঁলোকৰ একদম বৰষাকালীন হৈ আছে। চ' প্ৰথমতে এইটো ক'ব খুজিছোঁ যে অসমীয়া জাতি, অসমীয়া ভাষাটো কমি আহিছে, সংখ্যালঘু হৈ আহিছে, হ'বগৈ। কিন্তু তৎসত্ত্বেও এটা এটা কনষ্টিটিউশ্যন ছেফগাৰ্ড কৰি অসমীয়া ভাষাটো অসমৰ পাৰ্পেচুৱেলি ভাষা কৰি ৰাখিব পৰা যায়। সেইকাৰণে যিহেতু আমি বিচাৰিছোঁ, মই